আহি আহি পালোহি আৰু হাড় একদম বিখাই গৈছে একদম এ ধুলি চোলা অৱস্থা সব ঘৰ পাওঁতে কেনেকুৱা আছিলে আৰু ইয়াত আহি এতিয়া কেনেকুৱা পাইছোঁ গোটেই ধুলি ছয় সাতখন বাইক ধুলি সাংঘাতিক ধুলি অৱশেষত আহি এয়া সত্ৰ নগৰী মাজুলীত পালনাম চাম এয়া হৈছে আউনীআটী সত্ৰ আৰু ইয়াতে বৰ্তমান হৈছে পালনাম বজাৰ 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 ইয়াৰ আগতে মই এবাৰ আহিছিলোঁ যে ইয়াত যিখিনি ভকত সেই ভকতখিনিয়ে চাকি বন্তি লৈ পেলাই বহি থাকে ইয়াততো ধৰক বাহিৰৰ দোকানীখিনি দেখিছোঁ সেই ভকতখিনি এতিয়ালৈকে দেখা নাই চাকি বন্তি লৈ লৈছোঁ আমি চবেই এই দলংখন যিখন দলং দেখিছে আগতে মই আহোঁতেনে বাঁহৰ আছিলে বাঁহৰ দলং আছিলে মানুহবোৰ উঠিলে লৈয়ে থাকে কাৰণ মানুহ এইখন হৈছে আউনীআটী সত্ৰৰ মেইন প্ৰৱেশদ্বাৰ থাকি ল'লো এইকেইটা মস্ত মস্ত খোল প্ৰদৰ্শনীৰ কাৰণে ৰাখিছে আচলতে সেয়া হ'ল মূল নামঘৰ ভাগ যেনে তেনে জগাই মেলি আৰু উঠাইছোঁ আৰু ভিতৰত বন্তি নাই জ্বলোৱা বাহিৰতে জ্বলাইছোঁ কাৰণ ভিতৰত যথেষ্ট মানুহ বেয়ে ভিতৰত গৈ সেৱাটো কৰিমগৈ বন্তি এইফালে বাহিৰতে জ্বলাই দিয়া হৈছে আইটোৱে দেখাই আছে ভিতৰৰ ফালে ভিতৰত আচলতে কিবা গৰুণ্ড পক্ষী এটা দেখিছে বহুত ডাঙৰ গৰুণ্ড পক্ষী এটা মূৰ্তি বনাই থোৱা গতিকে তালৈ যাবলৈ বিচাৰি ফুৰিছে ন যাব এনে ভিতৰলৈ হয়নে এতিয়া আহিছোঁ ভিতৰলৈ ভিতৰত সেৱাটো কৰি আহোঁগৈ যিহেতু বন্তি বাহিৰতে কৃষ্ণ ইমান মানুহ ভাত খালে যাম মাটি মাহ খোৱাবলে বখাৰ দি হব নাই অ এই আমাৰ ভাত খোৱা আমি প্লেচ পাই গলো এই ভণ্টিহঁতৰ লগত খোৱাব ইমানে বন্তি হৈছে এজন মানুহে বেল চাই গোটেই চফা কৰি আছে বেল চাই এজনে চফা কৰি আছে বেল চাই বন্তি চফা হৈছে ইমানেই বন্তি হৈছে চাৰিওফালে কেৱল বন্তি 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 আৰু মানুহ চক লাইন থাকে গোহাঁই সত্ৰাধিকাৰ থাকে প্ৰভু ঈশ্বৰ সত্ৰৰ চাওঁ যদি পাৰোঁ সেৱা এটা কৰিম আৰু এয়া হৈছে ভূষৰত সেৱা কৰিলোঁ আৰু দিলে এইকেইডাল এইকেইডাল কি বুলি কয় নিৰ্মালী নে কি বুলি কয় এইকেইডাল দিলে গতিকে দিনটো আজি এইডালকে পিন্ধি থাকিম নিৰ্মালীডাল গোটেইডাল তুলসী মালা এইডাল তুলসীয়ে গুঠি গুঠি বনাইছে এনেকৈ চাৰিওকাষটো তুলসী আছে এই ল'লোঁ এইডাল নাজানা মই আউনীআটী সত্ৰ ইয়াত যেনিবা লোৱা নাই মই বেলেগত ফৰ্ম লৈছোঁ ফৰ্ম ল'লোঁ মই একেজনে যেনিবা ইয়াৰে শিষ্যৰ ওচৰত লৈছোঁ আৰু গতিকে আউনীআটীত নাই কয় এনেই দিছে সত্ৰ ফালৰ পৰাই এয়া ভোগ প্ৰসাদ বিতৰণ কৰিছে
আমাকো নিমন্ত্রণ করলে গতিকে সময় যাও আর কি দিছে খাওগে না আমার এটা খাব না মো অলপ অলপ পায় দিছে ধুনিয়াকে পায় দিছে এই তো রাখে খাই চাচ্ছ বহা ভাত খাই বহুত ভাল লাগে মই আগতে আগতে এবার খাইছিল নহয় না একো এটা সেইকেইটা নাই আগর সেইকেইটা ডাঙর মেলা বহিছে আমি তালে যাম দে এতিয়া খালি লগাই দিব এনেকে মালিশ করব নালাগে লগাই দিলে বিষ ভাল পাব এটা 100 টাকা কপালো বিষ আঁঠু বিষ গাঁঠি বিষ ভরি বিষ মূরৰ বিষ যেনেকে ধরনের বিষ আছে খালি লগাব লাগে লগাই দিলে আজি বিষ আছে লগাই লব পারে একদম পুরা ভাল হয়ে যাব কত গল মানুষটা হই আর আজি বাজার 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 নদন বরন বাজার মা এটা কি লব আইতো কি লব আমার টুপি দেব ও আমার আইতো টুপি লব এটা টুপি এটা দিব লাগিব আও কি লব টুপিয়ে লব ও টুপিয়ে লব আর এখন নলে ফয়ানো মানুষ জেলপি কিনেছে জেলপি টেস্ট লৈছে ফয়ানো মানুষ কি লব হল বাইদেউ হ্যাঁ বাইদেউ কিবা এটা লব ব্লাউজ পেপা না মা আগতে বজাৰ কৰি ফুৰিছে আৰু মোক দি থৈ গৈছে এই দুটা খনি সেই দুটা খনি লৈ পেলাই মই এয়া কৰি আছো মাজুলীৰ পৰা আকৌ আহি ইয়াৰ নদী কাষ পালোহি আৰু যাওঁগৈ একদম বিৰাট ভাগৰ লাগিছে ৰাস্তাৰ মাজতে বহুত বেয়া আছিলে আৰু কিছু সংখ্যক ৰাস্তা ভাল ৰাস্তা বেয়া কাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ হেণ্ডেলেৰে ভিডিঅ' কৰাটো একেবাৰে অসম্ভৱ আৰু পিঠি চিঠি বিষাই গৈছে অথনিখনতকৈ চিষ্টেমটো বেলেগ ইয়াত পূৰা হেণ্ডেল আছে গাড়ীৰ নিচিনা হেণ্ডেল আৰু ষ্টিৰিং আছে ড্ৰাইভাৰ চলাব সেইফালে পুৰা গাড়ীৰ চিষ্টেমটো একদম গাড়ী আৰু এইয়া গ্লাছ আছে এইফালে কিবা চেন আছে আচলতে চেনে গোটেই চিষ্টেমটো হেৰি কৰি ৰাখে ড্ৰাইভাৰ ইয়াৰ অ' ইঞ্জিনটো আছে তাত ইঞ্জিন তাত অঁ পাল্লাম চালো অ ড্ৰাইভাৰ আপুনি নি ড্ৰাইভাৰ বহি আছে ইয়াত আৰু ইঞ্জিন আছে তাত ইঞ্জিন তাত ষ্টাৰ্ট হৈছে
এই ফেলে স্টার্ট হয়ে আছে ইঞ্জিন আর এখানে তো কানেকশন নাই ফেলে মাত্র হ্যান্ডেল পুনায় যাব সিস্টেম বেলেগ দিছে বিষাই গৈছে তো বাই বাই আজিলৈ।